থাম্বনেইল চাই চাগে দেখা পাইছে আজি কিহৰ ৰেচিপি লৈ আহিছোঁ আৰু হয় আজি মই কাষ্টাৰ্ড পাউডাৰ আৰু ব্ৰেড দি মই এটা ব্ৰেকফাষ্ট ৰেচিপি বনাম আৰু ৰেচিপি বুলি নহয় আৰু ব্ৰেকফাষ্টত আৰু খাবলৈ বহুত টেষ্টি হয় আৰু মই এয়া মানে চাওক তিনি কোণীয়াকৈ মই কাটি লৈছোঁ আৰু এইটো ডাঙৰ সাইজৰ হয় ব্ৰেডটো আনফালে মই এখন পেন লৈছোঁ পেন লৈ ইয়াত মই গাখীৰ আধা লিটাৰ হ'ব এইখিনি মই ইয়াত দি লৈছোঁ মানে গাখীৰখিনি যেতিয়ালৈ ডাঠ নহয় তেতিয়ালৈ মই এইখিনি ভালকৈ লৰাই থাকিম যাতে ইয়াত মই এতিয়াও বৰ্তমান একো দিয়াই নাই অলপ গাখীৰখিনি মানে ডাঠ হৈ লওক তেতিয়া মই ইয়াত কি দিওঁ আপোনালোকে চাই থাকিব আৰু মই স্বাগতম জনানে হাই গাইজ আসসালামু আলাইকুম নমস্কাৰ ওয়েলকাম জনাইছোঁ মই আন এটা ভিডিঅ'লৈ আশা কৰোঁ আপোনালোকৰ খবৰ বহুত বেছি ভালে আছে মোৰো ভালে আৰু ভিডিঅ'টো চাই একেবাৰে শেষলৈ চাই থাকিব আৰু ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিব আৰু এফালে চাওক মই 1 চামুচ হ'ব মই কাষ্টাৰ্ড লৈছোঁ আৰু এইখিনি মই ধুনীয়াকৈ গুলি লৈছোঁ এটা পাতিত গুলি লৈ এইখিনি মই ইয়াত দি দিম দুধখিনি যে মই জাল দিছিলোঁ ইয়াত মই তেজপাত ইলাচি এইবিলাক দি লৈছোঁ আৰু এইখিনি মই লাই থাকিম এইখিনি মানে কাষ্টাৰ্ড দিলে মানে লাই থাকিব লাগে নহ'লে কাষ্টাৰ্ডটো তলত লাগি যায় সেইকাৰণে মই ইয়াত ভালকৈ এইখিনি লাই থাকিম আৰু এতিয়া মই ব্ৰেড যে কাটি থৈছিলোঁ এইখিনিত ইয়াত মই ক্ৰীম আৰু চীজ মিলাই পেলাই মই লগাই দিম আৰু মিঠা আছে পিছত মই চেনি কেনেকৈ দিওঁ আপোনালোকে শেষলৈ চাই থাকিব ভিডিঅ'টো আৰু মই গোটেইখিনি এনেকৈ বনাই লওঁ পাছত কি ক'ত দেখাই আছোঁ আপোনালোকক আৰু এখন কেনেকৈ বনা চাব আৰু মই বেছি কৈ থাকোঁ চৰি তাৰপিছত মই যে কৈছিলোঁ চীজ এইটো কেনেকুৱা মই দেখাই আছোঁ চাওক এইটো এটা টেমাৰ ভিতৰত থাকে অনলাইনৰ পৰা অৰ্ডাৰ কৰি আনিছিলোঁ এইটো ক্ৰীমৰ নিচিনা আৰু এয়া চাওক মই এইখিনি বনাই লৈছোঁ এতিয়া মই এখন পেন লৈছোঁ ইয়াত মই গীৰ অলপ দি ল'ম দি পেলাই মই যিখিনি বনাইছিলোঁ ব্ৰেড সেইখিনি মই অলপ মানে ভাজা নিচিনা কৰি ল'ম চাওক আৰু গোটেইখিনি দিয়া হৈ গৈছে মানে আৰু ৰৈছে পেনখনত বেছি জেগা নাই সেইকাৰণে আৰু ইয়াত ক্ৰীম আৰু অলপ চীজ ৰৈছিল এতিয়া মই ওপৰত অলপকৈ দি ল'ম চাওক আৰু ভিডিঅ' একদিন দিব পৰা নাই আৰু জানেই ইমান গৰম এইকেইদিন ইমান গৰম পৰিছে গৰমত ভিডিঅ' চিডিঅ' কৰিব মন নাযায় আৰু আনফালে বহুত বিজিও আছিলোঁ সেইকাৰণে আৰু মই চেনিটো দিয়া নাছিলোঁ এতিয়া মই ইয়াত চেনি ওপৰত দি ল'ম অলপ বেছি নিদিওঁ আৰু নিয়ম অনুসৰি দিম যদি আপোনালোকে বেছি মিঠা খাব বিচাৰে তেনেহ'লে বেছি দিলেও হ'ব আৰু এতিয়া মই চীজ যে সেয়া অলপ এনেই ওপৰত ভাগি দিছোঁ তাৰপাছত মই যে কাষ্টাৰ্ড দি আৰু দুধ দি যে বনাইছিলোঁ এয়া চাওক এইখিনি মই এতিয়া ওপৰত দি ল'ম অলপকৈ এইখিনি ওপৰত চাওক
আৰু এনেকৈ গোটেইখিনি মই দি ল'ম। দি পেলাই পিছত মই গেছত বহাই দিম অলপ টাইম, চেনি যাতে গলি যায় আৰু এইখিনিও ধুনীয়াকৈ মানে চাওক আমাৰ হৈ যাব। মই লৰাই নিদিওঁ, কাৰণ লৰাই দিলে ভাঙি যাব। ঠাণ্ডা হোৱাৰ পিছত ভাল লাগিব আৰু খাবলৈ বহুত টেষ্ট হয়। আৰু বাটাৰ পিছত বাই।